অঙ্গদান জীবন দান, অঙ্গদানৰ সজাগতাৰে মহানগৰীত অৰ্গেনাথন। দেওবাৰে ৰাজ্যৰ অন্যতম বেচৰকাৰী প্ৰতিষ্ঠান জুবলি ফাউণ্ডেশ্যনৰ উদ্যোগত মহানগৰীত অনুষ্ঠিত হয় দ্বিতীয় আয়ুৰচন্দ্ৰা অৰ্গেনাথন সজাগতা দৌৰ। ৰান উইথ ইয়াৰ হাৰ্ট, মেক দ্য ডিফাৰেঞ্চ এইবাৰৰ অৰ্গেনাথনৰ মূল থিম। গীতানগৰ হাইস্কুল খেলপথাৰৰ পৰা আৰম্ভ হোৱা এই দৌৰ মঠকৰীয়া পুলিচ পইণ্টেৰে জোৰোত তিনিআলি হৈ পুনৰ গীতানগৰ খেলপথাৰত অন্ত পৰে, য'ত অংশগ্ৰহণ কৰে দশম আৰু চতুৰ্থ আৰক্ষীৰ জোৱানকে ধৰি প্ৰায় 1000ৰো অধিক লোকে। আমি এই জীৱনৰ পিছত আমি যদি এজন ব্যক্তিক যদি অংগদান কৰে তেওঁ আন নজন ব্যক্তিক জীৱন দান দিব পাৰে, অৰ্থাৎ আমি আন নজনৰ শৰীৰৰ যোগেদি আমি জীয়াই থাকিম, অমৰ হৈ ৰম। I'm really excited and thrilled to see you here in overwhelming number. Really a wonderful achievement by Northeast people. Acha lag raha hai participate karke. We are going to run for a very good cause, that's for organ transplant. দেওবাৰে পালন কৰা হৈছে বন্ধুত্ব দিৱস। দিৱসৰ লগত সংগতি ৰাখি সজাগতা ৰেলীৰ সমান্তৰালকৈ গীতানগৰ খেলপথাৰত আয়োজন কৰা হ'ল বিশেষ সাংস্কৃতিক অনুষ্ঠানৰ। য'ত গীত পৰিৱেশন কৰিলে শিল্পী জেপি দাস, জয় বৰুৱাৰ লগতে জুবলিয়ে। বন্ধুত্ব দিৱসৰ বিশেষ দিনটোত শিল্পীৰ গীতৰ তালে তালে আনন্দৰ নৃত্য উপস্থিত সকলোৰে। অনুষ্ঠানত অংগদান সম্পৰ্কত বাৰ্তা বহন কৰি পৰিৱেশন কৰা হয় মূকাভিনয়। কেমেৰাত পংকজ বৰা আৰু উজ্জ্বল দুৱৰাৰ সহযোগত মৌচুমী শৰ্মা বৰুৱা আৰু হীৰকজ্যোতি মালাকাৰ, নিউজ 18 অসম, নৰ্থ ইষ্ট।